আপুনি নতুনকৈ যাব ডিপু ঘৰখনত সহুমাৰ লগত দিন কটাব লাগিব কিবা এনেকুৱা মনতে এনেকুৱা ভয় ভয় ভাৱ লাগিছে নেকি যে আপুনি অলপ ভয় কৰিছে অৱশ্যে মোক এখেতে মানে হনিমুন কৰিবলৈ টেকেলিত পইচা জমাই আছো দুয়োটাই হেল্ল' বন্ধুসকল কেনেকৈ আছে খবৰ ভালনে সকলোৰে আশা কৰোঁ ভালেই আছে আপোনালোকে গম পাইছে আজি ভিডিঅ'টো কি হ'বলৈ গৈ আছে অকণমান আগতে মই কালি পৰহি আগতে মই দেখাইছিলোঁ কেনেকুৱা আছিলে আপোনালোকৰ সকলোৱে মৰমৰ প্ৰিয়াম পল্লৱী আৰু ভৃগু কাশ্যপৰ বিয়া কালিলৈ পৰহিলৈ তেতিয়াহ'লে বিয়াৰ আগত কেনেকুৱা প্ৰস্তুতি চলি আছে বলক তেতিয়াহ'লে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু মোৰ লগত আছে প্ৰিয়াম পল্লৱী মানুহজনী মেইন আচলতে মানুহজনী মেইন যোনটো এটা এলবাম হৈছিলে কালি পৰহি ওলালে আপোনালোকে দেখিলে যদিহে আপোনালোকে নাই চোৱা তেতিয়াহ'লে মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে চাব পাৰিব এতিয়া অৰিজিনেল লাইফত মানুহজনী হ'বলৈ গৈ আছে হয়নে নহয় অৰিজিনেল বিয়া আহি আছে হয়নে নহয় আৰু মাত্ৰ কেইদিনমান সময় মাৰ্চৰ 1 তাৰিখে এতিয়া জাষ্ট আপোনাক মই দুটা বা তিনিটা কুৱেশ্যন সুধিম জাষ্ট আপুনি মোক ক'ব লাগিব আপোনাৰ মনত কেনেকুৱা ভাৱনা হৈছে কেনেকুৱা মনত লাগিছে আপুনি কওক সকলো ছোৱালীদৰে যেনেকৈ এজনী ছোৱালীৰ জীৱনটো তাই জীৱনৰ আটাইতকৈ মহত্বপূৰ্ণ দিনটো হ'ল তাইৰ বিয়াৰ দিন আৰু যেনেকৈ তাইৰ বিয়াৰ দিনটো চাপি আহে তেনেকৈ তাইৰ ভয় এক্সাইটমেণ্ট বহুত ধৰণৰ মনটো গোল ঢোল কৰি নাথাকে ঠিক তেনেকুৱাই হৈছে মোৰো একেই বহুত মানে মাইণ্ডত হাজাৰটা প্ৰশ্ন হাজাৰটা বেলেগ ধৰণৰ প্লেনিং কি হ'ব এটা বেলেগ ধৰণৰ পৰিৱৰ্তন সেইটো কাৰণে অকণ মেণ্টেলি প্ৰিপেয়াৰ হৈ আছোঁ বৰ্তমান চব ধৰণৰ যেনেকৈ এজনী ছোৱালী বিয়াৰ আগত সাজু হয় তেনেকৈ অকণমান নিজকে তৈয়াৰ কৰি আছোঁ এনেকুৱা কিবা আপোনাৰ মনতে ভয় লাগিছে নেকি ভিগুদা নতুন ঘৰখনত যাব আচল ঘৰখনত যাব বোৱাৰী হৈ যাব শাহুমাৰ লগত দিন কটাব লাগিব এনেকুৱা কিবা মনতে ভয় ভয় ভাৱনা লাগিছে নিজে দিন কটাব লাগিব নাই নাই সেইটো ভয় অৱশ্যে মোক এখেতে বহুতখিনি সহজ কৰি দিলে কাৰণ মই বিয়াৰ আগতে ডিফু দুবাৰ গ'লোঁ আৰু মাৰ লগত লকডাউনৰ মাজত বহুকেইদিন থাকিলোঁ আৰু অলৰেডি পৰিয়ালৰ সকলো পৰিয়ালৰ লগত মই চিনাকি হৈ গ'ল তেওঁলোকে কেনেকুৱা ধৰণৰ কি সকলো ইতিমধ্যে মানে মোৰ কাৰণে ইজি হৈছে মই শাহুমা কেনেকুৱা শাহুৰ দেউতা কি ভাল পায় বেয়া পায় সকলো ধৰণৰ কথা মই অলৰেডি গম পাইছোঁ আৰু অলৰেডি তেওঁলোকে মোক বোৱাৰী হিচাপে নহয় ছোৱালী হিচাপে ট্ৰিট কৰে এতিয়াও ইনফেক্ট আৰু সেইখিনি মই বহুত সৌভাগ্যৱান যে মই এনেকুৱা এখন পৰিয়ালে মই গৈ আছোঁ আৰু হয়তো চাগে মোৰ মা দেউতাই ইমানখিনি চিন্তা কৰিবলগীয়া নহয় যে তাই কিবা গৈ পেলাই মানে কিবা সমস্যাৰ সন্মুখীন হ'ব নেকি এতিয়া মেইন কথাটো হ'ল বিয়াৰ বজাৰ কেনেকুৱা চলিছে ছোৱালী মানুহৰ মেইন কথা সঁচা কথা ক'বলৈ গ'লে একদম মোৰ বহুতখিনি প্ৰব্লেম হৈছে মানে আমাৰ যিহেতু দুয়োজনে এই আমি একেটা লাইনত তেখেতে গানৰ ইয়াত বহুত শ্বুট ঘূৰি ফুৰেগৈ ময়ো ইয়াত শ্বুটিঙৰ মাজে মাজে গৈ পেলাই কেতিয়াবা এটা দিন দুটা দিন পাওঁ সেই দুটা দিনত মোৰ কাপোৰৰ বজাৰ কৰোঁতেই যায় কেতিয়াবা অৰ্ণামেণ্টছৰ বজাৰ এতিয়াও বৰ্তমান বজাৰ সম্পূৰ্ণ হোৱা নাই মোৰ এইখিনি মানে সেইটো এটা চিন্তা খুব আছে যদিও মানে শ্বুটিঙৰ মাজে মাজে মিলাই আছোঁ এতিয়া শেষৰ ফালে হানিমুন ক'ত মনাৰ কথা ভাবিছে তেখেতেতো বৰ্তমান ভাৰতৰ বাহিৰে ভাবিছে আৰু তেখেতে মে বি চাগে মই প্ৰায় শুনিছিলোঁ নিউজিলেণ্ড কংগ্ৰেচুলেশ্যন আগতীয়াকৈ শুভেচ্ছা থাকিল আৰু আশা কৰোঁ আপোনালোকে ভালদৰে সুখী হওক তেতিয়াহ'লে থেংক ইউ চ' মাছ বাই বাই ধন্যবাদ Bye-bye.